মহানগৰীৰ পানী খাইতে চাঞ্চলোকৰ হত্যাকাণ্ড পুত্ৰৰ হাতত প্ৰাণ গল এজন লোকৰ লোৰ চাবোলেৰে কৰা প্ৰহাৰত মৃত্যু পিতৃৰ অত্যাধিক মদ্যপান কৰি পত্নী পুত্ৰক মাৰপিট কৰিছিল লোকজনে আজি মহানগৰবাসীৰ বাবে মুকলি কৰিব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ দক্ষিণ পাৰৰ উচ্চ কৰিডৰ সন্ধিয়া মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব এক দশমিক দুই কিলোমিটাৰ দৈৰ্ঘ্যৰ উৰণ সেতু ঘৰলৈ হ্ৰাস পাব যান জঁটৰ সমস্যা দুদিনীয়া ভ্ৰমণসূচীৰে আঠ মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী আঠ মাৰ্চত কাজিৰঙা পৰিদৰ্শন কৰাৰ লগতে ন মাৰ্চত যোৰহাটত মোদীৰ কাৰ্যসূচী যোৰহাটত মুকলি কৰিব বিৰ লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি মোদীৰ আগমনক লৈ প্ৰশাসনৰ যুদ্ধকালীন প্ৰস্তুতি জোৱানী তাবিলদাৰৰ আত্মহননৰ ঘটনাৰ অন্যতম অভিযুক্তক গ্ৰেপ্তাৰ সৰু পথাৰৰ গুলীচালনাৰ ঘটনাত অভিমন্যু দাসক গ্ৰেপ্তাৰ আৰক্ষীয়ে চানমাৰী আৰক্ষীয়েও জিম্মাত ল'ব অভিমন্যুক ডিব্ৰুগড়ত বিজেপিয়ে সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ পাছতে থৰকা ছুটী হেৰুৱাইছে বিৰোধীয়ে লখিমপুৰতহে লুৰিণৰ প্ৰাৰ্থিত্বক লৈ ব্যাপক চৰ্চা লুৰিনে প্ৰাৰ্থিত্বৰ বাবে আবেদন কৰাই নাই বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য মনোজ ধনোৱাৰক দ্য মৰ্ণিং শ্ব'লৈ স্বাগতম আৰু ষ্টুডিঅ'ত মই পাপৰি এটা অতিকৈ চাঞ্চলকৰ ঘটনা সংঘটিত হৈছে মহানগৰী পানী খাইটিত এটা হত্যাকাণ্ড যিটো হত্যাকাণ্ডত পুত্ৰৰ হাতত প্ৰাণ গ'ল পিতৃৰ পানী খাইটি থানাৰ অন্তৰ্গত ছপাইডাঙত সংঘটিত হৈছে এই হত্যাকাণ্ডৰ ঘটনাটো পুত্ৰ প্ৰন্তোষ দাসৰ প্ৰহাৰত প্ৰাণ গল পিতৃ দয়া ভট্টাৰ অত্যাধিক সুৰাপানৰ ফলতেই এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পুত্ৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে সুৰাপান কৰাৰ ফলতে দেওবাৰে এই ঘটনাটো সংঘটিত হৈছে নিশা পিতৃ দয়া ভট্টাই অত্যাধিক সুৰাপান কৰি পত্নী আৰু পুত্ৰক সুৰাৰ ৰাগীত মাৰপিট কৰিছিল আৰু ইয়াতে ক্ষুণ হৈ সুৰাৰ ৰাগীত মাতাল হৈ থকা পিতৃ আৰু পুত্ৰৰ মাজত হতাহতি হয় ফলত আঘাতপ্ৰাপ্ত হোৱাত পিতৃৰ মৃত্যু হয় ইতিমধ্যে ঘটনাস্থলীত পানী খাই আৰক্ষী উপস্থিত হৈ পুত্ৰ পণ্টুষ দাসক গ্ৰেপ্তাৰ কৰিছে পুনৰ কৈছোঁ এটা পাৰিবাৰিক কণ্ডল আৰু এই পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে ইতিমধ্যে কোৱা হৈছে যে পুত্ৰৰ সৈতে হোৱা হতাহতিত তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু এই আঘাতপ্ৰাপ্তৰ ফলতে এই ঘটনাটো সংঘটিত হয় আৰু তাৰপিছত এয়া পুত্ৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু পুত্ৰৰ মুখত বা ক'তো তেওঁৰ লেখ মানো কোনো ধৰণৰ তেওঁ আচলতে অনুশোচনা নাই কাৰণ পিতৃয়ে পূৰ্বতেও এনেধৰণে সুৰাপান কৰি তেওঁৰ মাতৃ আৰু তেওঁক মাৰপিট কৰি অহা বুলি তেওঁ জানিবলৈ দিছে আমি পুনৰ এবাৰ কৈছো এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে পানী খাইতিতে ঘটনা সংঘটিত হৈছে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈছে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে পানী খাই হত্যাকাণ্ড নিশাৰ ভাগত দেওবাৰে নিশা অত্যাধিক সুৰাপান কৰাৰ ফলত আৰু পুত্ৰ দয়া ভট্টাই পত্নীকো মাৰ ধৰ কৰিছিল আৰু তাতে ক্ষুৰ্ণ হৈ পুত্ৰই তেওঁক আহ তেওঁকো আঘাত কৰে বা হতাহতি কৰে আৰু সেই সময়ছোৱাতে আঘাতপ্ৰাপ্ত হৈ পিতৃৰ মৃত্যু ঘটে কিবা ঘৰত আগীয়া হৈ থাকে পিছে আজি যোৱা ৰাতি আঠটামান বজাত নে শুনিছোঁ ৰাতিপুৱা যে আঠটামান বজাত তাহাঁতে কিবা কাজিয়া কৰিছে কাজিয়া কৰি পেলাই কিবা কিবা চাবলৰ লগত মৰা বুলি শুনিছোঁ এতিয়া হয়নে নহয় সেইটো নাজানো কিন্তু আহি চাওঁ ৰাতিপুৱাই যে গম পাইছোঁ কি যে মানুহজন ডেট হৈ আছে কোনে মাৰিছে মন্তুষ দাসে মাৰিছে কোন হয় কোন হয় প্ৰান্তোষ দাস প্ৰান্তোষ দাস তেখেতৰ পালনীয়া ল'ৰা হা পালনীয়া ল'ৰা তুলনীয়া পুত্ৰ হয় তুলনীয়া পুত্ৰ কোন ঠাইতো এতিয়া ল'ৰাটোৱে কোৱা মতে দে কি চাবল দি বোলে দুই কোম্প মাৰিছে সেনেকুৱা এটা ফুৰা পাইছে কিহৰ কাৰণে মাৰিছে মৰাটো কিহৰ কাৰণে মাৰিছে মানে মাকৰ লগত বোলে কিবা এটা কাজিয়া হৈছিল মাকক বোলে কিবা গলত পুৰি দিছে পুৰা পিছত ল'ৰাটোৱে চাই থাকিব নোৱাৰিল সেনেকে খঙতে মাৰিম বুলি কওঁকে মাৰি তাৰমানে বেয়াকে মাৰি পালিল মৰিয়ে গ'ল ফোনযোগে সংযুক্ত হৈছে সাংবাদিক অজয়ৰ সৈতে অজয় বৰটো হৈছে পুত্ৰ তুলনীয়া পুত্ৰ ইতিমধ্যে সুৰাপানৰ বাবে আহ পুত্ৰহঁত যদিও তুলনীয়া পুত্ৰ পুত্ৰহঁতৰ প্ৰাণ দল এগৰাকী পিতৃত আৰু আহ জানিব পৰা মতে যোৱা যোৱা নিশা যোৱা নিশা অত্যাধিক সুৰাপান কৰিছিল অকল পিতৃয়ে নহয় পুত্ৰ অত্যাধিক সুৰাপান কৰিছিল আৰু তাৰপিছতে প্ৰায়ে তেওঁলোকৰ ঘৰত এনেকুৱা পাৰিবাৰিক কণ্ডল সংঘটিত হৈ থাকে আৰু যোৱা কালি সেই একে ঘটনা সংঘটিত হৈছিল যে অত্যাধিক সুৰাপান কৰি আহিছিল পিতৃ আৰু সামন্তলকে পুত্ৰও সুৰাপান কৰি আছিল কিন্তু তাৰপিছতে পিতৃ আৰু মাতৃৰ মাজত এক কণ্ডলৰ সৃষ্টি হৈছিল আৰু সেই কণ্ডলে এসময়ত মাৰপিতৰ ৰূপ লৈছিল আৰু প্ৰতিবেশীৰ ভাষ্য অনুসৰি মাকক পুৰিবলৈ উদ্ধত হৈছিল আহ যি পিতৃয়ে তারপরে যদিও পুত্র কাহত অবস্থা আছে আর পুত্র মানুষ কাজিয়ার মধ্যে প্রবেশ করেছিল আর পিতৃত পিতৃ পুত্র মজার এক কন্ডল রূপ সৃষ্টি হয়েছিল এখন পিতৃক আঘাত করেছিল গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছিল পিতৃ তারপরে পিতৃ মৃত্যু মুখ ইতিমধ্যে পানি আৰু আরক্ষী লোক ঘটনাস্থলী উপস্থিত হয়েছে যদিও পুত্র গ্রেপ্তার সক্ষম কিন্তু এই মুহূর্ত হয় পিছত দণ্ডাধীশৰ উপস্থিত তেওঁ মৃতদেহ লৈ যোৱা হব মহ পৰীক্ষাৰ বাবে ধন্যবাদ বৰ্মন আমি পুনৰ এবাৰ কৈছো এইখিনিতে যে এটা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে পানী খাই দত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে পিতৃৰ কাৰ্যত ক্ষুন্ন হৈ পুত্ৰই হত্যা কৰিলে পিতৃক প্ৰাক্তন মন্ত্ৰী ৰমণী বৰ্মনৰ দেহাবসান নলবাৰী বাসভৱনত দেহাৱসান ৰমণী বৰ্মনৰ পুৱা ছয় বজাত শেষ নিশ্বাস ত্যাগ কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে গোলাপ বৰবৰা নেতৃতাধীন জনতা চৰকাৰৰ মন্ত্ৰী আছিল বৰ্মন গৃহমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ দায়িত্বটো আছিল ৰমণী বৰ্মন নলবাৰী মহাবিদ্যালয়ৰো তেওঁ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক আছিল পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে প্ৰাক্তন মন্ত্ৰী ৰমণী বৰ্মনৰ দেহাবসান নলবাৰীৰ বাসভৱনত দেহা বহান ৰমণী বৰ্মনৰ পুৱা ছয় বজাত শেষ নিশ্বাস ত্যাগ প্ৰাক্তন মন্ত্ৰীগৰাকীৰ গোলাপ বৰবৰা নেতৃতাধীন জনতা চৰকাৰৰ মন্ত্ৰী আছিল বৰ্মন গৃহমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ দায়িত্বত আছিল নলবাৰী মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক আছিল সন্মুখত চৌবিছৰ নিৰ্বাচন এফালে বিজেপিৰ প্ৰাৰ্থী তালিকা চূড়ান্ত আৰু আনফালে কংগ্ৰেছে এতিয়াও ঘোষণা কৰিব পৰা নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ৰাজ্যৰ এঘাৰটা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰি আগন্তুক নিৰ্বাচনৰ বাবে সাজু হৈছে শাসকীয় দল বিজেপি প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ পাছতে নিৰ্বাচন তথা প্ৰচাৰৰ বাবে আগবাঢ়িছে বিজেপি প্ৰাৰ্থী বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ বিপৰীতে এতিয়াও তালিকা প্ৰস্তুত কৰিব পৰা নাই কংগ্ৰেছে ৰাহুল গান্ধীয়ে এতিয়াও ব্যস্ত ভাৰতজোৰ ন্যায় যাত্ৰাত মল্লিকাৰ্জুন খাৰ্গেই কংগ্ৰেছ সভাপতিৰ দায়িত্ব পালন কৰিলেও এতিয়াও কংগ্ৰেছৰ প্ৰথমটো সিদ্ধান্ত যেন ৰাহুল গান্ধীৰ ওপৰতে নিৰ্ভৰশীল ৰাজ্যিক বিজেপিৰ তৎপৰতাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছে প্ৰাৰ্থী তালিকাক লৈ বাট চাবলগীয়া হৈছে ৰাহুল গান্ধীৰ অনুমোদনলৈ ভাৰত জ্বৰত ব্যস্ত থকা ৰাহুল গান্ধীক ৰাজ্যিক নেতৃত্বই সাক্ষাৎ পোৱাই কঠিন হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে দিল্লীত বাহৰ পাতিছেগৈ অসম প্ৰদেশ কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিং ৰাহুল গান্ধীৰে সাক্ষাতৰ বাবে ৰাজস্থান পাইছেগৈ লক্ষণীয়ভাৱে ৰাহুল গান্ধীয়ে দুই মাৰ্চত ৰাজস্থানৰ পৰা পুনৰ ভাৰত জোৰত যাত্ৰা আৰম্ভ কৰিছে ৰাজস্থানৰ পৰা মধ্যপ্ৰদেশৰ মাজেৰে ৰাহুল গান্ধীয়ে সাতশ কিলোমিটাৰ যাত্ৰা কৰাৰ কথা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাক অসমৰ অপচয় সময়ৰ অপচয় বুলি সমালোচনা কৰে বিজেপি নেতাই বিজেপি নেতৃত্ব তথা নিৰ্বাচনী সমিতিয়ে দিল্লীত ৰাজ্যিক নেতৃত্বৰে এইখনৰ পিছত সিখন বৈঠক পাতি প্ৰাৰ্থী সমীক্ষা চলাই প্ৰাৰ্থী নিৰ্দিষ্ট কৰিছে সমীক্ষা অনুসৰিয়েই টিকট পোৱা নাই বৰ্তমানৰ বহু সাংসদেও বিজেপিৰ এনে তৎপৰতাৰ বিপৰীতে কংগ্ৰেছে সময়ত প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰাটোৱে অধিক বিপৰ্যয় ঘটাব নেকি বিৰোধী দলটোক সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ সৈতে আমি সংযুক্ত হৈছোঁ হীৰক এঘাৰটা সমষ্টিত বিজেপিৰ প্ৰাৰ্থী চূড়ান্ত হ'ল যদিও অসমৰ চৈধ্যটা সমষ্টিত বিৰোধী ঐক্য মঞ্চই কংগ্ৰেছে ক'ত কেনেদৰে প্ৰাৰ্থী দিব সেয়া এতিয়াও চূড়ান্ত কৰিব পৰা নাই অশোক গঞ্জা যিহেতু বিজেপিয়ে ইতিমধ্যে এঘাৰটা সমষ্টিত প্ৰাৰ্থী ঘোষণা কৰিলে আৰু তেওঁলোকৰ যি প্ৰাৰ্থী প্ৰক্ৰিয়া আজি চাব যায় তেওঁলোকে মাত্ৰ দু দুটা দিনৰ ভিতৰতে প্ৰাৰ্থী চূড়ান্ত কৰিছে কিন্তু বিৰোধী যি ঐক্য মঞ্চ সেই বিৰোধী ঐক্য মঞ্চটো এই মুহূৰ্তলৈকে কোন সমষ্টিত কোন কোন খেলিব বা কোন সমষ্টিৰ পৰা তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এতিয়ালৈকে কিন্তু তেওঁলোকে নিজৰ প্ৰাৰ্থীসকল যিসকল আছে প্ৰাৰ্থীসকলে গমেই পোৱা নাই যে আচলতে তেওঁলোকে কোন সমষ্টিৰ পৰা খেলিব তেওঁলোকে বিলাসী হোটেলত বা পঞ্চতকা হোটেলত এখনৰ পিছত আনখন বৈঠক কৰিছে কিন্তু বৈঠক অনুষ্ঠিত হোৱাৰ পিছতো বৈঠকৰ কোনো ধৰণৰ সফল পোৱা নাই কা আন্দোলনৰ ক কথা পতা হয় বা অন্যান্য কথা পতা হয় দেখিবলৈ পোৱা যায় কিন্তু বিৰোধী ঐক্য মঞ্চই বা বিৰোধী বিৰোধী যি আছে বিৰোধী ঐক্যই আচলতে কেইখনত বেলেগক কংগ্ৰেছে বেলেগক এৰি দিব এই মুহূৰ্তলৈকে অসমতো চূড়ান্ত হোৱা নাই বা আন আন ৰাজ্য কিছু ৰাজ্য চূড়ান্ত হৈছে যদিও অসমত এই মুহূৰ্তলৈকে চূড়ান্ত হোৱা নাই কিন্তু তাৰ বিপৰীতে চাব যায় বিজেপিয়ে কিন্তু তেওঁলোকৰ ৰণনীতি বা ৰণকৌশল ৰণকৌশল ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকে ৱাৰ ৰুম প্ৰস্তুত কৰিছে বা বিভিন্ন ধৰণৰ কেনেদৰে নিৰ্বাচনত আগবাঢ়ি যাব বা প্ৰচাৰ কেন্দ্ৰ চলাব ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু দেখিবলৈ পোৱা যায় যে দেখিবলৈ পোৱা গৈছে যে যিহেতু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এখনৰ পিছত আনখন জনসভা কৰিছে তেওঁলোকে তেওঁ যিহেতু তেৰ মাৰ্চলৈকে দীঘলীয়া জনসভা আছে তাৰ বিপৰীতে কিন্তু কংগ্ৰেছৰ যুৱ কংগ্ৰেছৰ যুৱৰাজ যিহেতু কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীয়ে কিন্তু এই মুহূৰ্তলৈকে ভাৰত যিহেতু ন্যায় যাত্ৰা কৰিছে আৰু তাৰ বিপৰীতে যদি চাব যায় ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভিপুৰ ভূপেন বৰাই ইতিমধ্যে দেলহীত বাহৰ পাৰিছে তেওঁ ৰাহুল গান্ধীক সাক্ষাৎ কৰিব পৰা নাই ৰাহুল গান্ধী যিহেতু তেওঁ পাৰ পাৰ্মিশ্যন পালেই তেওঁলোকে যিহেতু কৈছে যে ৰণত আনিব বুলি কৈছে বা কংগ্ৰেছৰ যিসকল মন্ত্ৰী বিধায় মন্ত্ৰীসকল আছে মন্ত্ৰীসকলো কংগ্ৰেছৰ যিসকল বিধায়ক আছে বিধায়কসকলে এই মুহূৰ্তত কৈছে যে তেওঁলোকে কেৱল কেৱল অপেক্ষা কৰি আছে যে তেওঁলোকৰ যেতিয়া কেতিয়া গ্ৰীণ চিগনেল আহিব গ্ৰীণ চিগনেলৰ পিছতে বিধায়কসকলে আহ ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে হাবাথুৰি খাবলগীয়া হৈছে জিতেন্দ্ৰ সিঙেই হওক বা ভূপেন বৰাই হওক হাবাথুৰি খাবলগীয়া হৈছে এইফালে বিজেপিয়ে প্ৰাৰ্থী তালিকা ঘোষণা কৰি এক প্ৰকাৰ ৰণদণ্ডী বজাইছে আৰু আনফালে কিন্তু এতিয়াও চূড়ান্ত কৰিব পৰা নাই তাত তাৰ মাজতো কিন্তু বিৰোধী দলসমূহৰ মাজৰ আসনৰ যি বুজাবুজি সেই বুজাবুজিটো এতিয়াও উপনীত হ'ব পৰা নাই কংগ্ৰেছ বিগ ব্ৰাদাৰৰ ভূমিকা গ্ৰহণ কৰিছে তাতে একো খহনীয়া অব্যাহত আছে দলটোত নিশ্চয়কৈ যিহেতু চাবজি যায় যি লোকসভা নিৰ্বাচনৰ পিছত কিন্তু খহনীয়া অব্যাহ লোকসভা নিৰ্বাচনৰ পূৰ্বে যিহেতু খহনীয়া অব্যাহত ৰাখিছে এজনৰ পিছত আনজন যি কংগ্ৰেছ কৰ্মী সেই কংগ্ৰেছ কৰ্মী বিজেপিত যোগদান কৰা দেখিবলৈ পোৱা গৈছে শংকৰপ্ৰসাদ ৰায় যোগদান কৰিলে ৰাণা গোস্বামী যিহেতু উজনি অসমৰ এজন শক্তিশালী নেতা বুলি কোৱা কোৱা হৈছিলে কংগ্ৰেছত তেওঁ বিজেপিত যোগদান কৰিলে কিন্তু খহনীয়া অব্যাহত আছে আৰু এখনৰ পিছত আনখন মই পূৰ্বতে উল্লেখ কৰিছোঁ এখনৰ পিছত আনখন বিলাসী হোটেলত মিটিং পাতিছে কিন্তু তেওঁলোকে আচলতে বিৰোধী যিসকল বিগবাৰ ৰোল প্লে' কৰা যিহেতু কংগ্ৰেছে আন যিসকল দল আছে আম আদমী পাৰ্টীয়ে এতিয়াও তিনিখন আসন দাবীয়ে কৰি আছে হিৰক আৰু আনফালে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালৰ চূড়ান্ত হোৱাৰ পিছত এতিয়া লুৰিণজ্যোতি গগৈ ওলোটা খৰমৰা পৰিলক্ষিত হৈছে লখিমপুৰত খেলিব নেকি লুৰিণজ্যোতি গগৈ ইয়াকে লৈ ব্যাপক চৰ্চা এতিয়া নিশ্চয়কৈ যিহেতু যি সময়ত সৰ্বানন্দ সোণোৱালক গুৱাহাটী ডিব ডিব্ৰুগড় সমষ্টিৰ পৰা যিহেতু প্ৰক্ষেপ কৰা হ'ল বিজেপিয়ে প্ৰক্ষেপ কৰাৰ পিছতেই যি এ জে পি সভাপতি অৰ্থাৎ যি বিৰোধী ঐক্য মঞ্চ প্ৰাৰ্থী হোৱা কথা আছিলে লুৰিণজ্যোতি গগৈ ডিব্ৰুগড় সমষ্টিৰ পৰা সেই ডিব্ৰুগড় সমষ্টিৰ পৰা এতিয়া এতিয়া নেখেলা এটা কথা উৰা চৰ্চা আৰম্ভ হৈছে আৰু তেওঁ লখিমপুৰ খেলাৰ কথা কথা মন মেলাৰ কথা চৰ্চা আৰম্ভ হৈছে এই বহুতে সমালোচনা কৰিব বিচাৰিছে যে আচলতে লুৰিণজ্যোতি গগৈ ভয় খাইছে নেকি এনেধৰণৰ বিভিন্ন সমালোচনা কৰিছে তেনেকুৱা সমালোচনাৰ মাজতে আনকৈ মন্ত্ৰী পিজু হাজৰিকাই উল্লেখ কৰে কৰিছে যে কাজিৰঙা সমষ্টিত হেনো কংগ্ৰেছে প্ৰাৰ্থীয়ে বিচাৰি পোৱা নাই এতিয়াও নিশ্চয়কৈ পিজু হাজৰিকীয়াই এটা কথা মন্তব্য কৰিছে যে মন্ত্ৰী পিজু হাজৰিকাই যে তেওঁ কাজিৰঙা সমষ্টি বা কংগ্ৰেছে প্ৰাৰ্থী বিচাৰ বিচাৰ বিচাৰি পোৱা নাই বুলি কৈছে আৰু ৰজনী ৰজনীত তিৰ্কীক যিহেতু তেওঁ প্ৰাৰ্থী দিয়াৰ কথা কিন্তু চিন্তা চৰ্চা কৰিছে কিন্তু তাৰ বিপৰীতে তেওঁলোকে চাইছে যে আচলতে ৰজনীলীয়া তিৰ্কী কামাখ্যা প্ৰসাদ তাছাৰ সন্মুখত কেনেদৰে প্ৰত্যাহ্বান থিয় হ'ব পাৰে আৰু চাবই যায় যিহেতু কামাখ্যা কামাখ্যা প্ৰসাদ তাছা যিহেতু ৰাজ্যসভাৰ সাংসদ আৰু লগতে কাজিৰঙা যিটো সমষ্টি তেওঁ পুনৰ গঠন হোৱাৰ পিছত কাজিৰঙা সমষ্টি যিহেতু হৈছে আৰু কাজিৰঙা সমষ্টিটো যথেষ্ট যথেষ্ট যিহেতু বিজেপিৰ ভোট বেংক বুলি ক'ব লাগিব সেই ভোট বেংক উঠিব আচলতে তাত কাক প্ৰাৰ্থী প্ৰক্ষেপ কৰিব কংগ্ৰেছে এই মুহূৰ্তলৈকে কিন্তু সঠিক সিদ্ধান্ত উপনীত হ'ব পৰা নাই তেওঁলোকে প্ৰথমে ভাবিছিল যে প্ৰাক্তন প্ৰাক্তন বিধায়িকা ৰজনীলা টিৰ্গিক যিহেতু তেওঁ প্ৰাৰ্থিত্ব দিয়া হ'ব কিন্তু তেওঁলোকে আৰু এটা দিশ চাইছে যে ৰজনজনজনজনজনজনজনজনজনজনীলীলা ডিগি টিৰ্গি প্ৰাৰ্থী দিয়াৰ লগে লগে তাত তাত ক'ৰবাত নহয় ক'ৰবাত বহুত যথেষ্ট বেকফুটত আহিব নেকি কংগ্ৰেছ এনেধৰণৰ এনেধৰণৰ তেওঁলোকে বিভিন্ন বিষয়টো চাইছে তাৰ বাবে তাৰ বাবে তেওঁলোকে এই মুহূৰ্তলৈকে প্ৰাৰ্থী চূড়ান্ত কৰিব পৰা নাই আচলতে ৰজনীলা টিৰ্গিক দিয়া হয়নে অন্য অন্য কিবা ঠিক একেদৰে যদি আপৰ কথা কোৱা হৈছে আপুনি আপকলে চাব যে আপে ইতিমধ্যে তেওঁলোকৰ স্থিতিত অটল তেওঁলোকে যে শোণিতপুৰ গুৱাহাটী আৰু গুৱাহাটী আৰু লগতে ডিব্ৰুগড় তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব যিহেতু তেওঁলোকে বিৰোধী ঐক্য মঞ্চত থাকিলেও বিৰোধী ঐক্য মঞ্চত থাকিলেও তেওঁলোকে নিজৰ স্থিতি অটল আৰু এই তিনিখন তিনিটা সমষ্টিত তেওঁলোকে প্ৰাৰ্থিত্ব আগবঢ়াব তেওঁলোকে কেতিয়াও তল পৰি নিদিয়ে বুলি কৈছে আৰু তেওঁলোকে এটা কথা স্পষ্ট কৰিছে যে যদি বিৰোধী ঐক্য মঞ্চৰ মঞ্চই এই তিনিটা সমষ্টি প্ৰাৰ্থী প্ৰক্ষেপ নকৰিব প্ৰক্ষেপ নকৰিলে তেওঁলোকেই আন যিসকল আচলতে প্ৰাৰ্থী আছে তেওঁলোকক সহায় কৰিব কিন্তু বিৰোধী ঐক্য মঞ্চ ঐক্য মঞ্চ যিহেতু গুৱাহাটীত আৰু শোণিতপুৰ লগতেই যিটো সমষ্টি ডিব্ৰুগড় সমষ্টি তিনিটা প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে তাৰ এটা আউল লাগিবগৈ এটা কথা নিশ্চিত হৈ পৰিছে আৰু কংগ্ৰেছৰ যিখন প্ৰথমখন তালিকা তেওঁ কালি যিহেতু পাঁচ মাৰ্চত প্ৰকাশ হোৱাৰ কথা আছে কিন্তু এই পাঁচ মাৰ্চত যে প্ৰকাশ হ'ব এয়াও কিন্তু এই মুহূৰ্তত চূড়ান্ত হোৱা নাই কাৰণ ৰাহুল গান্ধী ইতিমধ্যে সেই নিয়া যাত্ৰাত নিয়া যাত্ৰা কৰি আছে ৰাজস্থানত তেওঁ নিয়া যাত্ৰা ইতিমধ্যে আহি উপস্থিত হৈছে এটা গুৰুত্বপূৰ্ণ বিষয় হিৰক সেৱা তেওঁ এটা গুৰুত্বপূৰ্ণ বিষয় মল্লিকাৰ্জুন খাৰ্গেক সভাপতিৰ দায়িত্ব অৰ্পণ কৰাৰ পিছতো এতিয়াও ৰাহুল গান্ধীৰ সেউজ সংকেতৰ বাবে বাট চাবলগীয়া হৈছে নিশ্চয়কৈ যিহেতু প্ৰাৰ্থী তালিকা ইতিমধ্যে প্ৰস্তুত হৈছে ভাৰতৰ আন ৰাজ্যৰ লগতে অসমতো প্ৰাৰ্থী তালিকা ইতিমধ্যে কংগ্ৰেছৰ প্ৰস্তুত হৈছে কিন্তু প্ৰস্তুত হোৱাৰ পিছতো সভাপতি মাল্লিকাৰ্জুন খাৰ্গে খাৰ্গেই সেই তালিকাখন লাভ কৰা সত্বেও যিহেতু ৰাহুল গান্ধীৰ পৰা গ্ৰীণ চিগনেল লাভ কৰা নাই বাবেও ইতিমধ্যে ইতিমধ্যে যিহেতু প্ৰাৰ্থীয়ে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পৰা হোৱা নাই যিহেতু ৰাহুল গান্ধী ভাৰতজৰ জোৰো ন্যায় যাত্ৰাত ব্যস্ত হৈ আছে কিন্তু এই যি সুবিধা আচলতে এই যে তেওঁ কংগ্ৰেছৰ যি আচলতে ভূমিকা সেই ভূমিকা কিন্তু সফল বা স সঠিক যিহেতু সুবিধা লাভ কৰিছে কিন্তু বিজেপিয়ে এক কথা ক'বলৈ গ'লে কাৰণ বিজেপিয়ে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰিছে বা প্ৰস্তুতি চলাইছে বুলি ক'ব লাগিব ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এখনৰ পিছত আনখন জনসভা কৰিছে আজিও তেওঁৰ যিহেতু তেলেংগানাত আৰু তেলেংগানা আছে আৰু লগতে চেন্নাইত তেওঁ জন তামিলনাডুত তেওঁ জনসভা আছে আৰু তাৰ আৰু ইয়াৰ বিপৰীতে বিভিন্ন স্থানত তেওঁলোকে যি হওক বা আন পৰ ব্লক পৰ্যায়ত হওক যিবোৰ কাম কৰিবলগীয়া আছে সেই কাম আৰম্ভ কৰিছে ৱাৰুম তেওঁলোকে প্ৰস্তুত কৰা আৰু তেওঁলোকে আচলতে প্ৰচাৰ কেনেকৈ কৰিব বিজেপিয়ে এইবাৰ তাৰো ৰণনীতি প্ৰস্তুত কৰিছে কিন্তু তাৰ বিপৰীতে কংগ্ৰেছে কিন্তু এই মুহূৰ্তলৈকে কোনো ধৰণৰ কোনো ধৰণৰ ভূমিকা লোৱা নাই সম্পূৰ্ণৰূপে নিস্তেজ ভূমিকা দেখিবলৈ পোৱা হৈছে প্ৰচাৰে হওক বা প্ৰাৰ্থী চূড়ান্ত কৰাৰ ক্ষেত্ৰতে হওঁক সকলো ফালৰ পৰাই যেন বহুত দূৰ পিছ পৰি ৰৈছে কংগ্ৰেছ বিৰোধী ঐক্য মঞ্চ সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব পাঁচ মাৰ্চত তেওঁলোকে চূড়ান্ত কৰাৰ সম্ভাৱনা আছে যদিও সেয়া কিমান দূৰ সম্ভৱ হ'ব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব হিৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু এয়া আছিল কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত কিছু সম্ভাৱনীয় দিশ কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত ঢিং সমষ্টিত কংগ্ৰেছক মুখ্যমাঘাত ঢিঙৰ বেচামাৰীত কংগ্ৰেছৰ বেচামাৰী পঞ্চায়তৰ সভাপতিসহ বিজেপিত যোগদান কৰিলে কেইবা শতাধিক কংগ্ৰেছৰ নেতাকৰ্মীয়ে নগাঁও লোকসভা সমষ্টিত বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰাৰ উপস্থিতিত সংখ্যালঘু অধ্যুষিত অঞ্চলত কেইবা শতাধিক কংগ্ৰেছৰ নেতাকৰ্মীয়ে বিজেপি দলত যোগদান কৰে বেসামারিত আছো বিং সমষ্টি অন্তর্গত বেসামারিত ইয়াতে দেখি দেখিছে আপনাদের বহু ৰাইজে ইয়াতে জইন কৰিছে বিশেষকৈ পঞ্চায়তৰ প্ৰেছিডেণ্ট হেবজুৰ ৰহমান ডাঙৰীয়াই আজি জইন কৰিছে ইয়াত বহু ৰাইজে জইন কৰিছে গতিকে আমি আশাবাদী যে আমাৰ ভাল হ'ব আৰু নিশ্চয় ভাল হ'ব কাৰণ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষত যি উন্নয়নৰ জোৱাৰ আনিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি উন্নয়নৰ জোৱাৰ আনিছে আমাৰ মন্ত্ৰী পিজু হাজৰিকা ডাঙৰীয়াই চন্দ্ৰপুৰৰ পৰা শিলঘাটলৈ যি মাথাউৰি মাৰি চিৰদিনৰ বাবে বানপানীৰ সমস্যাটো দূৰ কৰিব বিচাৰিছে এই অঞ্চলত গতিকে আমি আশা কৰিছোঁ ৰাইজে বিজেপিক গ্ৰহণ কৰিব আৰু ৰাইজে বিজেপিক ভোট দিব আৰু আমাৰ জয় নিশ্চিত হ'ব আৰু বিজেপিয়ে প্ৰথমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পাছতেই এতিয়া থৰকা ছুটী হেৰাইছে বিৰোধী বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত প্ৰক্ষেপ কৰাৰ পাছত ঘনে ঘনে স্থিতি সলনি হৈছে বিৰোধী শিবিৰৰ অতদিনে ডিব্ৰুগড়ৰ পৰা লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি প্ৰচাৰ কৰি অহা বিৰোধীয়ে কয় ৰাতিটোৰ ভিতৰতে এতিয়া সুৰ সলাইছে শেহতীয়াকৈ ডিব্ৰুগড় এৰি লুৰিণজ্যোতি গগৈয়ে লখিমপুৰত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে যুঁজা কৰা বুলি চৰ্চাই এতিয়া ৰাজনৈতিক বাতাবৰণ গৰম কৰি ৰাখিছে ডিব্ৰুগড় আৰু লখিমপুৰৰ চৰ্চা চলি থকাৰ মাজতে লুৰিণজ্যোতি গগৈ সম্পৰ্কীয় এক বিস্ফোৰক ভাষ্য আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ লুৰিণজ্যোতি গগৈয়ে বিৰোধী ঐক্য মঞ্চৰ পৰা কাহানিও টিকট বিচৰা নাছিল বুলি স্পষ্ট কৰিলে মনোজ ধানোৱাৰে ডিব্ৰুগড়ৰ লুৰিণজ্যোতি গগৈয়ে নিৰ্বাচন খেলিব বুলি ওলোৱা বাতৰি সংবাদ মাধ্যমৰ সৃষ্টি বুলিহে ক'লে মনোজ ধানোৱাৰে ভূপেন বৰাৰ ভাষ্যৰ উদ্ধৃতিৰে মনোজ ধানোৱাৰে নিশ্চিত কৰিলে ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈয়ে টিকট নিবিচৰাৰ কথা লখিমপুৰত নিৰ্বাচন খেলিলেও ডিব্ৰুগড় আৰু তিনিচুকীয়াৰ সন্তান লুৰিণজ্যোতিয়ে ডিব্ৰুগড়ত সহায় কৰিব বুলি নিশ্চিত নিশ্চিত বুলি তাৰ সত্যতা কি আছে আমি আমিতো আৰম্ভ এটা কথাই কৈ আছো যে বিৰোধী ঐক্য মঞ্চত জাতীয় পৰিষদে ক'তো আনুষ্ঠানিকভাৱে আবেদন কৰাই নাই সেইটো স্থিতিতে আমি আৰম্ভণিৰ পৰা সেইটো স্থিতি লৈ থৈছো আজিও সেইটো স্থিতিয়ে আছে আৰু স্বয়ং ভূপেন বৰা ডাঙৰীয়াই সেই কথাটো কৈছে যে জাতীয় পৰিষদে আনুষ্ঠানিকভাৱে ক'তো আবেদন কৰাই নাই গতিকে মই মোৰ এতিয়াও দৃঢ় বিশ্বাস যে বিৰোধী ঐক্য মঞ্চ ভাল হ'ব আৰু সমষ্টিত আমি যি তিনিটা সমষ্টি ঘোষণা কৰিছোঁ প্ৰতিটা সমষ্টিত আম আদমী পাৰ্টীৰ কাৰণে বাকী ঐক্য মঞ্চই তিনিটা আম আদমী পাৰ্টীৰ কাৰণে এৰি দিব বুলি দৃঢ় বিশ্বাস মোৰ যদি গুচি যোৱা বিষয়টোত কি ক'ব তেওঁতো ডিব্ৰুগড় বা তিনিচুকীয়া মানে বাসিন্দাই হয় তেওঁ ক'তনো আঁতৰি যাব এতিয়া লখিমপুৰৰ যিখিনি বাতৰি ওলাইছে এইটো আপোনালোকৰ বাতৰিৰ মাজেদিহে আমি গম পাই আছোঁ তেওঁ লখিমপুৰত যদি যায়ো বা ক'ৰবাত যায়ো বাসিন্দাটো ইয়াৰে হয় গতিকে আমাৰ মাজত থাকিবই কামো কৰিব সেইখিনি আমাৰ বিশ্বাস তাৰ উপৰিও ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থী ঘোষণা কৰাৰ পিছত এতিয়া কম্পমান হৈছে বিৰোধী ঐক্য লুৰিণজ্যোতি গগৈ ভয় খাইছে বিশ্ববিদ্যালয় নিৰ্বাচন খেলা আৰু লোকসভা নিৰ্বাচনৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে আৰু এইদৰে কটাক্ষ কৰিলে ডিব্ৰুগড় জিলা বিজেপি সভাপতি উজ্জ্বল কাশ্যপে যদি কথাটো সত্যসত্যতা আছে তেতিয়াহ'লে এটা কথা ক'ব বিচাৰো যে লুৰিনে ভয় খাইছে ছাত্ৰ সংগঠন কৰা আৰু ৰাজনীতি কৰাৰ মাজত আকাশ পাতাল পাৰ্থক্য আছে এইটো এটা ধ্ৰুৱ সত্য কথা যে ছাত্ৰ ৰাজনীতি কৰা আৰু বৰ্তমান যুগত ৰাজনীতি পথাৰত ৰাজনীতিকতা কৰা আকাশ পাতাল পাৰ্থক্যৰ প্ৰমাণ যে লুইনজ্যোতিয়ে ডিব্ৰুগড় নেচনেল লোকসভা সমষ্টিত তেখেতে পলায়ন কৰিবলগীয়া অৱস্থা আজি আহি পৰিলি লুইনে যিটো সমষ্টি পায় নেখেলক সেইটো সমষ্টিতে তেওঁ হাৰিব কাৰণ ৰাজনৈতিকভাৱে এতিয়াও তেওঁলোকৰ পৰিপক্কতা অভাৱ আছে কাৰণ আমি আজি ৰাজনীতি কৰিছোঁ প্ৰায় বাইছ বছৰ চৌব্বিছ বছৰ কাল ৰাজনীতি কৰি আজি জিলা সভাপতিৰ দায়িত্বত আছোঁ তেওঁলোকে ওপৰতে আহি ডিব্ৰুগড় ইউনিভাৰ্চিটিত পঢ়ি পেলাই তেওঁ অসমৰ ছাত্ৰ সংগঠনৰ সাধাৰণ সম্পাদক হৈ ইমান সহজতে ৰাজনীতি পথাৰত তেওঁ এম পি হ'ম এম এল এ হম বুলি ভাবি লাভ নাই শিকিবলগীয়া বহুত আছে লুৰিণৰ সেইকাৰণে আমি ক'ব বিচাৰোঁ লোকসভা নহয় বা বিধানসভাৰ কাৰণে ৰেডি হ'ব লাগে আৰু ইফালে লুৰিণজ্যোতি গগৈ পীযুষ হাজৰিকাৰ কটাক্ষ ডিব্ৰুগড়ত নিৰ্বাচন খেলিবলৈ সাজু হৈ থকা অজাপন নেতাজনে বিজেপিৰ প্ৰাৰ্থী ঘোষণাৰ পিছত সিদ্ধান্ত সলনি কৰিব বুলি ক'লে মন্ত্ৰী পিজু হাজৰিকাই ডিব্ৰুগড়ৰ পৰিৱৰ্তে লুৰিণজ্যোতি গগৈ এতিয়া লখিমপুৰতহে নিৰ্বাচন খেলিব বুলি ক'লে পিজু হাজৰিকাই কৰি লাভেই নাই একচুৱেলি সেইটো নামতহে বিৰোধী ঐক্য মঞ্চ এটা হৈ আছে তেওঁলোকৰ এই মুহূৰ্তত কেণ্ডিডেট ক'ৰবাত ক'ৰবাত খেলিবলৈ কেণ্ডিডেট পোৱা নাই আপোনালোকে মোতকৈ খবৰ ল'ব ভালকৈ জানিব কাজিৰঙাত কোন খুলিব এতিয়াও এতিয়াও ক্লিয়াৰ নহয় যোৰহাটত কোন খেলিব ক্লিয়াৰ নহয় মই শুনি লৈছোঁ লুৰিণজ্যোতি গগৈ ডাঙৰে ইলেকশ্যন খেলিব খুজিছিলে ডিব্ৰুগড়ত এতিয়া বোলে লখিমপুৰলৈকে যাব খুজিছে গতিকে তেওঁলোকৰ অৱস্থা খুব বেয়া সমাগত লোকসভা নিৰ্বাচনক লৈ প্ৰতিটো ৰাজনৈতিক দলৰ অংক আৰম্ভ হৈছে লোকসভা নিৰ্বাচনত বি পি এফৰে মিত্ৰতা হ'ব এ আই ডি এফৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বি পি এফক সমৰ্থন জনাব এ আই ডি এফে আৰু এই তাৎপৰ্যপূৰ্ণ মন্তব্য এ আই ডি এফৰ সাধাৰণ সম্পাদক তথা দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বি পি এফৰ প্ৰাৰ্থী হ'ব কলাইগাঁও সমষ্টিৰ বিধায়ক দুৰ্গা দাস বড়ো আনহাতে এ আই ডি এফে তিনিটা সমষ্টিত প্ৰাৰ্থী দিয়াৰ কথা অৱগত কৰে বিধায়কগৰাকীয়ে নৱজ্যোতি মহন্তৰ এক বিশেষ প্ৰতিবেদন উপস্থিত আছে দলগাঁৱৰ সমষ্টিৰ বিধায়ক তথা এ আউ ডি এফৰ সাধাৰণ সম্পাদক মজিবুৰ ৰহমান ডাঙৰীয়া আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম আচলতে সমাগত লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে বিজেপি সাজু কাৰণ এঘাৰটাকৈ সমষ্টি ইতিমধ্যে বিজেপি প্ৰাৰ্থী ঘোষণা কৰিছে এতিয়ালৈকে কোনো এটা দলে অসমত পৰা নাই আপোনালোকৰ স্থিতি কি হ'ব কি ধৰণে সাজু হৈছে লোকসভা নিৰ্বাচনক লৈ চাওক আমাৰ দলে এটা সিদ্ধান্ত আগৰ পৰাই লোৱা আছে যে এইবাৰ অসমৰ পৰা বিজেপিক ৰুধিবৰ কাৰণে বিকল্প যিটো নেকি আপোনাৰ কংগ্ৰেছে এটা ইণ্ডি এলায়েঞ্চ হেৰি বনাইছে ইণ্ডিয়া এলায়েঞ্চ বনাইছে আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি তেখেতসকলৰ লগত থাকিম লাষ্টত দেখা গ'ল যে তেখেতসকলে মানে আমাক মানে মৰণা বদ্ৰৌদিন আজমল চাবক ৰ কৰিলে তেখেতে আমাক মানে এলায়েন্সত নাৰাখিলে ঠিক আছে কোনো কথা নাই আমি তথাপিও মানে এটা কথা মানে সিদ্ধান্ত আমাৰ দলে লৈছে যে আমি আৰু বেছি সমষ্টিত কেণ্ডিডেট নিদিওঁ আমি তিনিখন সমষ্টিত দিম বাকী এঘাৰখন সমষ্টিত কংগ্ৰেছে এলায়েন্সৰ কেণ্ডিডেট যি দিব তাকে লগত মানে হেৰি কৰিব কিন্তু এতিয়া যিটো মানে হেৰি প্ৰস্তুতি কংগ্ৰেছৰ দেখা পাইছোঁ আপোনালোকে নিজেও জানে যে কিছুদিন আগতে মানে আমার মঙ্গলদৈর মাননীয় বিধায়ক মহন্ত দাস ডাঙরিয়া আপনার কংগ্রেসের ওয়ার্কিং প্রেসিডেন্ট কমলক্ষ পুরকাষ্ট্য তাৰপিছত আপোনাৰ হেৰি কংগ্ৰেছৰ আৰু এজন ৱৰ্কিং প্ৰেছিডেণ্ট আপোনাৰ ৰাণা গোস্বামী আৰু দুই চাৰি পাঁচজন লাইনত আছে গতিকে কংগ্ৰেছৰ অৱস্থাটো অত্যন্ত মানে পতৌলগা অৱস্থা হৈছে অসমত এইটো কাৰণে আমিও খুব চিন্তিত আছোঁ কিন্তু আমি আগৰ পৰা কৈছোঁ যে আমি তিনিখন সমষ্টিত কেণ্ডিডেট দিম তাৰে আপোনাৰ এখন হ'ব ধুবুৰী এখন আপোনাৰ নগাঁও এণ্ড কৰিমগঞ্জ আমাৰ তিনিখন সমষ্টি আমি পূৰ্ণ মানে বিজেপিৰ লগত আপোনাৰ যুঁজ হ'ব আৰু সেই যুঁজত মানে আমি ওলাই আহিম নগৰ ৰাইজে বিচাৰিছে এজন মাইনৰিটি মানুহ ইয়াৰ পৰা প্ৰতিনিধিত্ব কৰিব লাগে আৰু সেই হিচাপে আমাৰ কেণ্ডিডেট অলম'ষ্ট গোহানা হৈ গৈছে আমিনুল হক ডাঙৰীয়া আমিনুল হোছেইন আমিনুল ডাঙৰীয়া তেখেত আমাৰ বিধায়ক তিনিবাৰৰ বিধায়ক গতিকে তেখেতক মানে হেৰি আমাৰ ৰাইজে বিচাৰিছে আৰু মৰলা বদৌদ্দিন আজমল চাহাবে কষ্ট কৰি আছে আমিও কষ্ট কৰি আছোঁ তেখেত এইবাৰ জিকিব আৰু সেই সমষ্টিত গৌৰৱগৈৰ কথাটো কৈছে গৌৰৱগৈতো আগতে আছিলে আপোনাৰ হেৰি সমষ্টিত কলিয়াবৰ সমষ্টিত আছিলে গতিকে কলিয়াবৰ সমষ্টিৰ পৰা তেখেত যদি এইবাৰ নগাঁও সমষ্টিত ইলেকশ্যন খেলে বিজেপিয়ে যিটো বিচাৰি আছে এইটো প্ৰতিপন্ন হৈ যাব তাৰমানে বিজেপিয়ে বিচাৰি আছে যে কংগ্ৰেছটো এটা মাইনৰিটি মানে মানে হেৰি দল বুলি ক'ব খুজিছে মিয়াৰ দল বুলি ক'ব খুজিছে গতিকে গৌৰৱ গগৈ যদি সেই নিজৰ সমষ্টি এৰি নগাঁও সমষ্টিত আহি কিনে যদি ইলেকশ্যন খেলে আল্টিমেটলি ফাইটটো আমাৰ লগতে কৰিব আমাৰ লগত ফাইট নকৰে যিহেতু এইখন চিট আমি জিকিমে আমি বি পি এফৰ লগত আলোচনা হৈ আছে গতিকে আমি ভাবোঁ দুৰ্গা দাস বড়ো খুব যথেষ্ট ভাল মানুহ এজন অভিজ্ঞতা থকা ব্যক্তি পুৰণা ব্যক্তি ৰাজনৈতিকভাৱে বহুত অভিজ্ঞতা তেখেতৰ আছে তেখেত আপোনাৰ নাইণ্টিন এইট্টি ফাইভত মন্ত্ৰী আছিলে গতিকে এইবাৰ বিধায়ক হয় চিটিং বিধায়ক হয় তেখেত আহিলে আৰু সাজু হৈছে শোণিতপুৰ বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যকৰ্তাসকল ইতিমধ্যে বিজেপিয়ে প্ৰকাশ কৰিছে অসমৰ আটাইকেইখন আসনৰ প্ৰাৰ্থীৰ নাম যিহেতু প্ৰতিটো নিৰ্বাচনত বিজেপিৰ যুৱ মৰ্চাই গুৰু দায়িত্ব পালন কৰি আহিছে সেয়েহে এইবাৰো বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক সহায় কৰিবলৈ সাজু হৈছে শোণিতপুৰ বিজেপিৰ যুৱ মৰ্চা নিশ্চয়কৈ যিহেতু দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন আৰু ইতিমধ্যে বিজেপিয়ে প্ৰথমখন তালিকা প্ৰকাশ কৰিছে আৰু তাৰ লগে লগে কিন্তু সকলো সাজু হৈ তোলা পৰা পৰিলক্ষিত হৈছে আৰু মোৰ লগত আজি আছে শোণিতপুৰ জিলা বিজেপি যুৱ মৰ্চাৰ বিষয়ববীয়াসকল আছে আমি তেওঁলোকৰ লগত কথা পাতিম কাৰণ তেওঁলোকে অনাগত নিৰ্বাচনত আচলতে কেনেদৰে দলটোক আগুৱাই নিব বা কেনেদৰে কাম কাজসমূহ আগুৱাই নিব প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন যিহেতু আপোনালোকৰো যথেষ্ট গুৰুদায়িত্ব আছে আগন্তুক লোকসভা নিৰ্বাচনত গতিকে আপোনালোকে কেনেদৰে আগবাঢ়িব আমাৰ সংগঠনটো খুবেই শক্তিশালী আমাৰ বুথৰ পৰা শক্তি কেন্দ্ৰৰ পৰা পালকলৈ সকলো আমাৰ ব্যৱস্থাপিত আছে কিন্তু আমাৰ ইলেকশ্যন এতিয়া ইমান অসুবিধা নাই আৰু দেখিছে অনাগত যি চৰকাৰ আছিলে এই চৰকাৰৰ উন্নয়নমূলক কাম কাজ ৰাইজে দেখিছে ৰাইজেও বুজি পোৱা হৈছে যে ভোট কাষ দিব লাগে তো আমাৰ ইমানখিনি ইমান কষ্ট কৰিবলগীয়াও নাই তো আমাৰ প্ৰাৰ্থীও খুব সুন্দৰ প্ৰাৰ্থী য'ত এনেকুৱা হয় কেতিয়াবা প্ৰাৰ্থীৰ দুৰ্বল হ'লেও অলপ অসুবিধা হয় আমাৰ প্ৰাৰ্থী খুব সুন্দৰ প্ৰাৰ্থী শক্তিশালী প্ৰাৰ্থী আৰু বাকী আমাৰ সংগঠন খুবেই শক্তিশালী সংগঠনৰ আকৌ শক্তি কেন্দ্ৰৰ পৰা বুথৰ পৰা পালকলৈকে আমাৰ চব দি সনিয়োজিত হৈ আছে ত' এতিয়া খালি আমি এই সময়টোলৈ অপেক্ষা কৰি আছিলে আমাৰ পাৰ্টীৰ সকলো কাৰ্যকৰ্তাই এই সময় আহি পাইছে আৰু এই সময়ত আমি সকলোৱে যিখিনি নিয়ম মাফিক কাম আছে গোটেই কামখিনি কৰিব আৰু আমি অতি সোনকালে খুব সহজেই এই চিটটো জয়ী হ'ম বুলি আমি আশাবাদী নিশ্চয় আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু শোণিতপুৰ লোকসভা সমষ্টিটোত বিৰোধী দলৰ প্ৰাৰ্থী থাকিব বিজেপি দলৰ ৰঞ্জিত দত্ত ডাঙৰীয়া গতিকে ক'ৰবাত অকণমান টাফ হ'ব নেকি নাই তেনেকুৱা আমি কোনো কাৰণে দেখা নাই আমি অনায়াসে অতি সুন্দৰভাৱে আমি আমাৰ শোণিতপুৰ জিলাখন আগুৱাই যাব পাৰিম জিকি যাব পাৰিম নিশ্চয়কৈ আপোনাৰ আহিছোঁ কি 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 এবাৰ ৰণকৌশল আপোনালোকৰ ফালৰ পৰা তৈয়াৰ কৰা হৈছে নিৰ্বাচনৰ বাবে যিহেতু বিৰোধী পক্ষ থাকিবই বিৰোধী পক্ষ থাকিলেও শোণিতপুৰত আচলতে বিৰোধী একে দুৰ্বল বিৰোধীৰ সাংগঠনিক স্থিতি আচলতে শোণিতপুৰত একো নাই বিজেপিৰ যি বুথ লেভেলত যি কাৰ্যকৰ্তাৰ আচলতে শক্তিশালী সাংগঠনিক দিশত বিৰোধীৰ একো ভূমিকাই নাই শোণিতপুৰত আমি আমাৰ যোৱাবাৰ নিৰ্বাচনতকৈ এইবাৰ আৰু অধিক ভোটত আমাৰ প্ৰাৰ্থীগৰাকীক জয়যুক্ত কৰিব পাৰিম সেইটো আমি সকলো মানে আমাৰ আত্মবিশ্বাসী আটাইকেইটা সমষ্টিতে আপোনালোকৰ যথেষ্ট দায়িত্ব থাকিব হয় যথেষ্ট দায়িত্ব থাকিব আৰু আমি অতি নিষ্ঠা সহকাৰে সেয়া পালন কৰিম যিহেতু দলীয় মানে আমি সম্পূৰ্ণ নীতি নিৰ্দেশনাৰ জৰিয়তে যিখিনি হয় আমাৰ নিৰ্বাচনৰ সকলো কাম সম্পন্ন কৰিম নিশ্চয় জনাইছোঁ আৰু এইসকল আছিল শোণিতপুৰ জিলাৰ বিজেপি যুৱ মৰ্চাৰ বিষয়ববীয়াসকল আৰু তেওঁলোকেও আগন্তুক নিৰ্বাচনৰ বাবে সকলো ধৰণৰ প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে আৰু এনেদৰে তেওঁলোক এতিয়া দলীয় যি কাম কাজ যি নিৰ্বাচনৰ বাবে কাম কাজ কৰিব লাগে সকলোতে এতিয়া ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে মাই থান ষ্টী বিধায়ক আৰু তিনি নিৰ্দলীয় বিধায়কে বিজেপিৰ প্ৰাৰ্থী